Peace and prosperity in every sector. Behold this beautiful unity dance. Shut up, man.
মই ইয়াৰ পিছত আমাৰ আমন্ত্ৰিতি গায়ক আমি নিমন্ত্ৰণ কৰি আনিছোঁ। আমাৰ সকলোৰে শ্ৰদ্ধা পখিলালেখ থেপি গানৰ এক দাম্পনী বাংশ পীৰ্থে, সেই গানটো আকৌ ৰিকৰ্ডিং কৰিছে আমাৰ বাইদেউ প্লাবিতা বৰদলৈ শইকীয়া। তেখেতক মই মঞ্চলৈ আহিবলৈ অনুৰোধ কৰিছোঁ আৰু ইয়াৰ লগতে